কি ক'ব চাওক প্ৰথম কথা হৈছে আমি কেতিয়াও সন্তাসবাদী বা জেহাদী এইবোৰক সমৰ্থন নকৰোঁ বা সামগ্ৰিকভাৱে অসমৰ কোনো সংখ্যালঘু সমাজেও সমৰ্থন নকৰে কাৰণ যিমানবাৰ চৰকাৰে এই জেহাদী হুজি মাল্টা মালফা এইবোৰ কৈ নাথাকে কিয় এটা কথা আপোনালোকে চাব লাগিব পৰিসংখ্যা চাব লাগিব আজি হিচাপ কৰকচোন অসমত কিমানটা বোমা বিস্ফোৰণ হৈছে কিমানটা কোটাঘাটমূলক ঘটনা সংঘটিত হৈছে কিমানটা গুলীকাণ্ড হৈছে কেইটা এনেকুৱা জেহাদী হুজি মাল্টা মালভা এইবোৰ মুছলিম যিখিনি উগ্ৰপন্থীৰ কথা আজি ডেইলি প্ৰচাৰ চলি আছে এইবোৰে কৰিছে এইটো হিচাপটো চৰকাৰক দিব দিয়কচোন গতিকে এটা কথা ক'ম যে হয় ক'ৰবাত মাদ্ৰাছাত কোনো ব্যক্তি বেয়া থাকিব পাৰে কিবা সন্দেহজনক কোনো কাৰ্যত জড়িত থাকিব পাৰে কিন্তু হ'ল হ'ল বুলিয়ে মাদ্ৰাছা এখনে কি দুখ কৰিছে মাদ্ৰাছা কিয় ভাঙি পেলাব এটা ধৰ্মীয় অনুষ্ঠানত বা এটা সামগ্ৰিকভাৱে এটা ধৰ্মক টাৰ্গেট কৰি লৈ এনেকুৱা ধৰণৰ কাৰ্য কিয় কৰিব গতিকে চৰকাৰে মই ভাবোঁ এই কথাবিলাকৰ এটা সঠিক উত্তৰ দিব লাগিব কাৰণ সদায় এই সাম্প্ৰদায়িক কথা বতৰা কৈ অসমৰ মানুহক কেৱল মাত্ৰ বিপথে পৰিচালিত কৰি মূল ইছ্যুৰ পৰা ডাইভাৰ্ট কৰি তেওঁলোকে এনেকুৱা ধৰণে শাসন চলাব খুজি আছে কেৱল মেৰু বিভাজন একমাত্ৰ তেওঁলোকৰ উদ্দেশ্য আজি কোনো ধৰণৰ উন্নয়ন নাই নিবনুৱা সমস্যাৰ সমাধান নাই আকাশলংগী মূল্য বৃদ্ধি পেট্ৰল ডিজেল আজি ৰন্ধন গেছৰ মূল্য বৃদ্ধি দিনেক দিনে বাঢ়ি গৈ আছে গতিকে সেইবিলাক লৈ কোনো কাণহাৰ নাই চৰকাৰ কেৱল ব্যস্ত আছে হিন্দু মুছলমান এই সাম্প্ৰদায়িক এই লেতেৰা খেলখনত আজি কোনো মাদ্ৰাছাত কোনো এজন ব্যক্তি কোনো এজন শিক্ষক অপৰাধ কৰিব পাৰে তাৰ কাৰণে গোটেই মাদ্ৰাছাখন মানে কি দুখ কৰিছে গোটেই মাদ্ৰাছাৰ ইমান কণ কণ ছাত্ৰ ছাত্ৰীবিলাকে কি দুখ কৰিছে আজি ধৰ্মীয় অনুষ্ঠান খোলা খুলিকৈ কৈ দিয়ক আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক খোলা খুলিকে কৈ দিয়ক যে অসমত কোনো মুছলমান থাকিব নালাগে কোনো মাদ্ৰাছা থাকিব নালাগে কোনো ধৰ্মীয় অনুষ্ঠান থাকিব নালাগে মন্দিৰ মছজিদ থাকিব নালাগে তেওঁ কৈ দিয়ক আল্টিমেটলি তেওঁৰ এক্টিভিটিটোত্ব সেইটোৱে প্ৰকাশ পাই আছে যে অসমত মুছলমানে কোনো ধৰণৰ মানে নামাজ হওক বা কোনো মাদ্ৰাছা হওক এইবিলাকত পৰিব নোৱাৰে কোনো ধৰ্মীয় কাৰ্যসূচী কৰিব নোৱাৰে তেওঁতো সেইটো ক'ব ক'বলৈহে মাত্ৰ বাকী আছে গতিকে আমি সেইকাৰণে কৈছোঁ যে কোনোবা মাদ্ৰাছাত কোনোবা ধৰ্মীয় অনুষ্ঠানত কোনো বেয়া ব্যক্তি থাকিব পাৰে তেওঁৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লওক আজি দুটা শাসনবাৰ কেন্দ্ৰত কেন্দ্ৰত বিজেপি আছে অসমতো দুটা শাসনবাৰ সোণোৱালৰ চৰকাৰ এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰ দুটা কাৰ্যকাল তেওঁলোকে পাইছে ইমান দিনে আই বি এ কি কৰি আছিলে এছ বি এ কি কৰি আছিলে তেওঁলোকৰ চোৰাং চোৱাই কি কৰি আছিলে গতিকে ইমান যদি ঘাটি হৈ গ'ল ইমান যদি উগ্ৰপন্থীৰ জেহাদীৰ ঘাটি হৈ গ'ল আজি তেওঁলোকে এতিয়া কেনেকৈ হাৰ পালে আগতে তেওঁলোকে কি কৰিছিলে তাৰমানে এইটোৰ কথা এটা এইটোৱে প্ৰমাণ হ'ল যে সম্পূৰ্ণৰূপে কেন্দ্ৰীয় চৰকাৰৰ চোৰাংচোৱা বা অসম চৰকাৰৰ চোৰাংচোৱা ব্যৰ্থ হৈছে গতিকে সেইকাৰণে কৈছোঁ যে চৰকাৰে বেয়া মানুহখিনিক নিয়ন্ত্ৰণ কৰাৰ কাৰণে তেওঁলোকৰ বিৰুদ্ধে যিমান কঠোৰ স্থিতি ল'ব লাগে লওক কিন্তু তেওঁলোকে আজি এই বেয়া মানুহখিনিক কোনো ব্যক্তিবিশক শাস্তি দিয়াৰ নামত এটা ধৰ্মীয় অনুভূতিক আঘাত কৰিব মাদ্ৰাছা ভাঙি পেলাব মছজিদ ভাঙি পেলাব এইটোতো কেতিয়াও সমৰ্থনযোগ্য কথা হ'ব নোৱাৰে সেইকাৰণে কৈছোঁ এতিয়াও সময় আছে অসমৰ ৰাইজে আজি তেওঁ হিন্দুৰো মুছল মানে মুখ্যমন্ত্ৰী মুছলমানৰো মুখ্যমন্ত্ৰী সকলো জাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকৰ মুখ্যমন্ত্ৰী তেওঁ অসমৰ সামগ্ৰিকভাৱে প্ৰত্যেকটো ধৰ্মাৱলম্বী জাতি জনগোষ্ঠীৰ হকে কাম কৰক আজি তেওঁ এই মেৰু বিভাজনৰ এই যি লেতেৰা যিটো ৰাজনীতি সেইটোৰ পৰা তেওঁ ওলাই আহক অসমৰ সামগ্ৰিক উন্নয়নৰ কাৰণে তেখেতে চিন্তা কৰক গতিকে আমি সেই কথা কৈছোঁ নহ'লে সামগ্ৰিকভাৱে গোটেই অসমত আজি এটা অস্থিৰ পৰিস্থিতিৰ সৃষ্টি হ'ব আজি আকৌ এটা আন্দোলনৰ পৰিৱেশ এটা সৃষ্টি হ'ব আকৌ সেই অগপ চৰকাৰৰ সময়ত যি ধৰণে আজি ঘটনাৰাজিবিলাক চলিছিল ঠিক তেনেকুৱা এটা পৰিৱেশ আকৌ ঘূৰি আহিব উচিৰেই অসমত গতিকে সেইকাৰণে কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া এতিয়াও সাৱধান হওক তেওঁ এই ধৰণৰ কাৰ্যসূচী পৰিত্যাগ কৰক আৰু য'ত কোনো সন্দেহজনক ব্যক্তি আছে কোনো বেয়া কামত জড়িত থকা ব্যক্তি আছে তেওঁ হিন্দু হওক মুছলমান হওক সকলোৰে বিৰুদ্ধে তেওঁ কঠোৰ হওক কিন্তু এনেকুৱা ধৰণৰ পাৰ্চেলিটি কৰি কেৱল টাৰ্গেট কৰিব এটা ধৰ্মক এটা ধৰ্মীয় অনুভূতিক সেই কথাটো কেতিয়াও এখন গণতান্ত্ৰিক দেশত বা এখন ছেকুলাৰ দেশত এখন চৰকাৰৰ সেইটো কাম্য কেতিয়াও হ'ব নোৱাৰে